আহত পাতৰ আঁৰৰ পৰা এটি মিঠা বাঁহীৰ সুহুৰি হঠাতে বাজিল। ঢোল পেঁপা দীঘল চুলি মেলি মেঘালী আহিল। চিপ চিপ দূৰত বাজে নুপুৰৰ সুৰ। ওঠত বিজুলী হাঁহি এটি লৈ আহিছিল প্ৰেমৰ অনুৰাগ হৈ। মেঘালে চুলিৰ আঁৰত এচাটি বতাহ মোৰ গালে মুখে চুই দিলে। চঞ্চলা চপলা হৈ তোমাৰ পিছে পিছে উৰি যাওঁ দূৰ দিগন্তলৈ। উভতি অহাৰ অনুমান কৰি পিৰালিতে পাৰি দিওঁ পীৰা আৰু ফণী। মাকৰ ঘৰলৈ যাবা বুলি দুচকুত আঁকি ধূলিয়াৰী কাজল পিন্ধাই দিওঁ সেউজীয়া চাদৰ। পথাৰৰ মাছৰ নাচন উজাই পাই গাভৰু নিজৰাটিয়ে গীত গায়। জাকৈয়া জীয়ৰীহঁতে এহাত পানীত যোনে ডুবা নৈখনত মেথনি মুখলে খৰচতা নৈখনে গোপনে কথা পাতে। ফেচেলি খলিখনাই ভৰিৰ পতাত খুটিয়াই পিতাৰ নাঙলখন পানী পতাত আগফালে আইৰ চকুত সোণ হেৰিয়া সপোন এটা বহে। কবিতাটো লিখিছিল জ্যোৎস্না ৰাণী বেগম, পাঞ্জাবাৰী, গুৱাহাটীৰ।